এই মই দুদিনমানৰ আগতে আৰ এম চি এল নামৰ কোম্পানী এটাত জইন কৰিছিলোঁ, যাত 2500 টকা দি পিনে কোম্পানীত জইন কৰিব লাগে। আৰু সেই 2500 বিনিময়ত কিছুমান প্ৰডাক্ট দিয়ে। সেই প্ৰডাক্টসমূহ আজি মই আনিলোঁ, কালি কালি মোৰ অনা হ'ল। কালি আহি পালেহি, দুদিনমানৰ আগত দিছিলোঁ, দুদিনমানৰ পিছত আহিছে, অনা হ'ল। সেইখিনি প্ৰডাক্ট কেনেকুৱা, কি বস্তু কেনেকুৱাকৈ আহে আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। চাওক, প্ৰডাক্টবোৰ এনেকুৱাকৈ আহে, এইটো বক্সত আহে। এইটো আৰ এম চি এল থাৰ্ড টেম্পল, ইয়াত কিবা কিবি লিখা আছে। দামটো 2500 টকা। ইয়াত কিমান বস্তু, 3700 কিমান টকাৰ বস্তু আছে। এতিয়া ভিতৰত দেখাওঁ। এইটো আৰ এম চি এল ৰাইচ ব্ৰেণ্ড অইল, মিঠাতেল হয় এইটো। এইটো নেচাৰেল টেবলেট হয়, এইটো এনাৰ ফ্ৰুট কিবা টেবলেট, এনেকুৱা ধৰণৰ। এইখিনি ওপৰত কেনেকৈ খাব লাগে, কি কৰিব লাগে, এইখিনি বেলেগকৈ ভিডিঅ' বনাম। এইটোৰ দাম আপোনাৰ 375। এডাল ব্ৰাছ, ব্ৰাছ এডাল দিছে। এইটো কিবা আপোনাৰ মহ মহ মাখি কিবা মাৰিবৰ কাৰণে আছে। এইটো বায়' লাইফ, বায়' লাইফ এইটো গাৰ্ডেনছ ড্ৰপ হৈছে, এইটো তলত হয়। এইখিনি কিবা পেকেট দিছে, জিৰা পেকেট। এইটো আপোনাৰ কলগেট চাগে, টুথপেষ্ট, ডাৰ্মাটেক্স, এইটো বিটেক্সৰ নিচিনা চাগে কাম কৰে, সঁজুলি। এইটো আপোনাৰ মহা নাৰায়ণ তেল, কি জানো এইটো কি কৰে, গা মালিচ কৰে নেকি চাগে। এইকেইডোখৰ অল ক্লিন কাপোৰ আছিলে। এইটো তুলসী কিবা পানী, চৰ্দি লাগিলে নাকত সোমে চাগে। এইটো শ্বেম্পু, এইটো আপোনাৰ চুলিৰ শ্বেম্পু। এইটো চাহপাত, এইটো বাম, বাহ এইটো কি দিছে, ও এইটো মোক নেলাগে নহয়, উইস্পাৰ থাকক এতিয়া। ৰেড চিলি পাউডাৰ, ফেচ ৱাছ, $155 দাম এইটো। এইটো আপোনাৰ হেণ্ড ৱাছ, গা ধোৱা চাবোন, 300 আহিছে, হাইলেণ্ড। এইটো কি হয় জানো, ধৰিব পৰা নাই, চাব লাগিব ভালকৈ। এইখিনিৰ ওপৰত বেলেগকৈ ভিডিঅ' এটা বনাওঁ, কেনেকৈ ইউজ কৰিব লাগে, কি কি হয়। এইটো চিনি পাইছে, চৰ্দি, স্কিন হোৱাইটিং ফেচ ৱাছ, ফেচ ৱাছ আৰু নাই, ইমানখিনি প্ৰডাক্ট। এইখিনি প্ৰডাক্ট, এইখিনি আনবক্সিং ভিডিওটো চাই যদি ভাল লাগিলে ভিডিওটো লাইক কৰিব।